Hello my dear students, welcome back to my YouTube channel. তো আজি মই লৈ আহিছোঁ আজি অনুষ্ঠিত হৈ যোৱা ছ'চিয়েল ছায়েন্স এক্সামৰ কুৱেশ্যন পেপাৰ যিটো HSLC 2025 এক্সামৰ আছিলে। পেপাৰটো দেখি কিনে অলপ জটিল লাগি আছে। তো বোলা ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া কথা হ'ল মই অকল আনচাৰবোৰ কৈ থাকিম চিৰিয়েল নম্বৰ লৈ কিনে, এণ্ড এইটো বুকলেট নম্বৰ বি হয়। তো লেটছ গো ফৰ ইট। তো পোনপ্ৰথমে আছে কুৱেশ্যন নম্বৰ 1। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। তাৰপিছত আছে নম্বৰ 2। তো ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি। তাৰপিছত আছে নম্বৰ 3। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি। তাৰপিছত আছে নম্বৰ 4। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি। তাৰপিছত আছে নম্বৰ 5। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি। তাৰপিছত আছে নম্বৰ 6। ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ সভাপতি কোন হ'ব পাৰে? চ' ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। তাৰপিছত আছে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। তাৰপিছত আছে নম্বৰ 8। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। তাৰপিছত আছে নম্বৰ 9। নম্বৰ 9ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। নম্বৰ 9 অপশ্যন এ। দেন নম্বৰ 10 আছে। তো নম্বৰ 10ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি উইল বি দি কাৰেক্ট আনচাৰ। তাৰপিছত আছে নম্বৰ 11। নম্বৰ 11ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ। তাৰপিছত আছে নম্বৰ 12। তো নম্বৰ 12ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ। অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ। দেন দেয়াৰ ইজ দ্য চেয়াৰমেন অফ নীতি আয়োগ। তো এইটো অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ। তাৰপিছত আছে নম্বৰ 14। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি। তাৰপিছত আছে নম্বৰ 15। 1905 চনৰ বংগ বিভাজন সম্পৰ্কে তলৰ কোনকেইটা উক্তি শুদ্ধ? চ' ইয়াৰ শুদ্ধ উত্তৰ হৈ যাব অপশ্যন এ। দেন দেয়াৰ ইজ 16। চ' ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি। তাৰপিছত আছে নম্বৰ 17। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। তাৰপিছত আছে 18। চ' ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। দেন দেয়াৰ ইজ 19। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। দেন আছে 20। 20ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। তাৰপিছত আছে 21। তো 21ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি।
দেন 22 আছে। তো 22ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। তাৰপিছত আছে 23। তো 23ৰ শুদ্ধ উত্তৰ হ'ব 23ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। দেন দেয়াৰ ইজ 24। তো 24ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। তাৰপিছত আছে 25। 25ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি। তাৰপিছত আছে 26। তো 26ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। তাৰপিছত আছে 27। 27ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। তাৰপিছত আছে 28। 28ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি। অপশ্যন ডি। দেন দেয়াৰ ইজ 29। দেন দেয়াৰ ইজ 29। 29ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। তাৰপিছত আছে 30 নম্বৰ। তো 30ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। তাৰপিছত আছে 31। চ' 31ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। তাৰপিছত আছে 32। তো 32ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি। তাৰপিছত আছে 33। 33ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। তাৰপিছত আছে 34। তো 34ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। তাৰপিছত আছে 35। তো 35ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি। অপশ্যন ডি। তাৰপিছত আছে 36। 36ৰ শুদ্ধ উত্তৰ হ'ব 36ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। অপশ্যন এ। দেন দেয়াৰ ইজ 37। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। তাৰপিছত আছে 38। তো 38ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। দেন দেয়াৰ ইজ 39। 39ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি। তাৰপিছত আছে নম্বৰ 40। তো 40ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। তাৰপিছত আছে 41। 41ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি। অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ। দেন দেয়াৰ ইজ 42। 42ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ। তাৰপিছত আছে 43। 43ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। তাৰপিছত আছে নম্বৰ 44। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি। অপশ্যন ডি। 44ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি।
অপশ্যন ডি তাৰপিছত আছে 45 তো 45ৰ শুদ্ধ উত্তৰ হ'ব 45ৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ইয়াত দিয়া আছে এইটো উল্টা পুল্টা হৈ গৈছিলে চ' এইটো 50 নম্বৰ পেজৰ অপশ্যন ডি চ' দিজ আৰ দি MCQs অফ বুকলেট নম্বৰ বি চ' তোমালোকে ইভেলুৱেট কৰা কিমান মাৰ্ক স্ক'ৰ কৰিছা এণ্ড থেংক ইউ ফৰ ৱাচিং এণ্ড ইফ ইউ লাইক দিছ ভিডিঅ' গিভ ইট এ থামছ আপ এণ্ড subscribe my YouTube channel for further educational content. Thank you.